Hello guys, সকলোকে নমস্কাৰ। আজি মই ভিডিওটো হল আপোনালোকক দেখুৱা মই বুয়া সাদৰ মেখেলা এযোৰ কেনেকুৱা লাগিছে জনাব আপোনালোকে আৰু মোৰ ভিডিওটো সম্পূৰ্ণকৈ চাব। যদি মোৰ ভিডিওটো ভাল লাগে লাইক এটা কৰিব। গাইজ, এইযোৰ সাদৰ মেখেলা বুয়া আপোনালোকক মই দেখুৱাইছোঁ, কেনেকুৱা লাগিছে জনাব। এই চাদৰখনত জুলুম গাঁঠিছোঁ, বগা আৰু ৰঙা দিছোঁ। কেনেকুৱা লাগিছে ক'ব আপোনালোকে। আৰু চাদৰটো এয়া পতি চাদৰখন এপাহ এপাহ ফুল দি দিছোঁ। আৰু এই আঁচলৰ এয়া পতি আছে আৰু ফুল আছে। মেখেলাখন চিম্পল আছে, ওপৰত ফুল দিয়া নাই, অকল তলত ফুল দিয়া আছে। মেখেলা গোটেইটো ফুল নাই, চিম্পলকৈ বোৱা হৈছে। গাইজ, এতিয়া ফটো মৰা হৈ গ'ল, এতিয়া ঘৰলৈ গৈ আছোঁ। কেনেকুৱা লাগিছে জনাব মোৰ বোৱা কাপোৰযোৰ। বাই বাই।